2024 ৰ ভিতৰত অসমত ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী চৰকাৰে দিয়া পানী খাওক বেমাৰ আজাৰৰ পৰা দূৰত থাকক বাটৰনাথ ভ্ৰাম্যমান থিয়েটাৰ পুতলা নাচেৰে সজাগতা সৃষ্টি কৰিব জল জীৱন মিছনৰ জলমিত্ৰক দৰমহা দিয়াৰ নামত কোনেও গাফিলতি কৰিব নোৱাৰিব 2024 চনৰ ভিতৰত সমগ্ৰ ভাৰতৰ লগতে অসমৰ কোনো এটা গ্ৰামাঞ্চলত নাথাকিব বিশুদ্ধ খোৱা পানী লাভ নকৰা পৰিয়াল 2024ৰ ভিতৰত সমগ্ৰ ভাৰততে জল জীৱন মিছনৰ সফল ৰূপায়ণ কৰাৰ লক্ষ্য কেন্দ্ৰৰ লগতে ৰাজ্য চৰকাৰৰ দৈনিক প্ৰতিজন লোকে লাভ কৰিব 55 লিটাৰ বিশুদ্ধ খোৱা পানী অসমত বৰ্তমানলৈ প্ৰায় 29 লাখ লোকৰ ঘৰে ঘৰে যোগান ধৰা হৈছে জল জীৱন মিছনৰ বিশুদ্ধ খোৱা পানী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কঠোৰ নিৰ্দেশ 100% সঠিকভাৱে হ'ব লাগিব জল জীৱন মিছনৰ কাম গ্ৰামাঞ্চলৰ লোকক বিশুদ্ধ খোৱা পানী যোগান ধৰাত কোনেও কৰিব নোৱাৰিব কোনো প্ৰকাৰৰ গাফিলতি আজিৰে পৰা জল জীৱন মিছনৰ পানী পুৱা 6 বজাৰ পৰা 7 বজালৈ আৰু সন্ধিয়া 4 বজাৰ পৰা 5 বজালৈ দিব লাগিব জলমিত্ৰ আৰু জল জীৱন মিছনৰ বিষয়াই আবেলি 4ৰ পৰা 5 বজা ৰাতিপুৱা 6ৰ পৰা 7 বজালৈকে এইটো এটা ফিক্সড টাইম দিয়া হৈছে যাতে প্ৰত্যেকেই ৰখি থাকিব নালাগে প্ৰত্যেকেই ৰাতিপুৱা 6 বজাত উঠি টেপ খুলিলে হ'ল আমি সেই ধৰণৰ ইনষ্ট্ৰাকশ্যন দি দিছোঁ তাৰমানে দিনটোত দুবাৰ পানী দিব লাগিব 6 বজাৰ পৰা 7 বজালৈকে আৰু 4ৰ পৰা 5 বজালৈকে বহুদিন ধৰি জলমিত্ৰই দৰমহা নোপোৱাৰ প্ৰসংগটো সংবাদমেলত প্ৰতিক্ৰিয়া জয়ন্ত মল্ল বৰুৱাৰ জলমিত্ৰক 6,500 টকা দৰমহা দিয়াৰ নামত কোনেও গাফিলতি কৰিব নোৱাৰিব চৰকাৰে পঞ্চায়তক জলমিত্ৰৰ টকা দিছে সেয়েহে দৰমহা সময়মতে দিবই লাগিব অভিযোগ পালেই কঠোৰ শাস্তিৰ সন্মুখীন হ'ব গতিকে আমি সেইটো একদম নিৰ্দেশ প্ৰদান কৰিছোঁ যদি কোনোবাই নিদিয়াকৈ থাকে খুব কঠোৰ ব্যৱস্থা লোৱা হ'ব পঞ্চায়ত ছেক্ৰেটাৰীসমূহৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱা হ'ব যদি তেওঁলোকৰ হেমাইৰ কাৰণে ৰৈ যায় আনহাতে চৰকাৰী শৌচাগাৰ বনোৱাৰ নিয়ম সলনি কৰিলে চৰকাৰে এতিয়াৰে পৰা হিতাধিকাৰীক চৰকাৰে বনাই নিদিয়ে চৰকাৰী শৌচাগাৰ হিতাধিকাৰীক শৌচাগাৰ বনাবলৈ চৰকাৰে ডাইৰেক্ট একাউণ্টত 2টা কিস্তিত দিব ধন আৰু হিতাধিকাৰীয়ে নিজেই বনাই ল'ব লাগিব শৌচাগাৰ যদিহে শৌচাগাৰ নবনায় তেনেহ'লে কৰ্তন হ'ব হিতাধিকাৰীৰ অৰুণোদয় ডাইৰেক্টলি এইবাৰ বেনিফিচাৰীক ট্ৰান্সফাৰ কৰি দিম ডিবিটি চিষ্টেমত আমি বেনিফিচাৰীক 2টা ইনষ্টলমেণ্টত ট্ৰান্সফাৰ কৰি দিম আৰু এইটোৰ লগত অৰুণোদয় লিংক কৰি দিম মেক্সিমাম যাৰ ঘৰত টয়লেট নাই তেওঁতো অৰুণোদয় পায়ে যদি তেওঁ বেনিফিচাৰীয়ে নবনায় তেতিয়াহ'লে তেওঁ অৰুণোদয়টো আমি ব্লক কৰি দিম বুধবাৰে জল জীৱন মিছনৰ কাৰ্যালয়ত সংবাদমেল পাতি এনেকৈয়ে জল জীৱন মিছনৰ কামৰ খতিয়ান দাঙি ধৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কেমেৰা পাৰ্চন বিশ্বৰ সহযোগত বিক্ৰম বৰা DY 365